প্ৰাচীন অসম। আজি আমি যাক অসম বা আসাম বুলি কওঁ, এই ভূখণ্ডৰ প্ৰাচীন নাম প্ৰাগজ্যোতিষপুৰ। আহোমসকলে ইয়াত ৰাজত্ব কৰাৰ পিছতহে এই ভূখণ্ডৰ নাম অসম হয়। প্ৰাগৈতিহাসিক কালত প্ৰাগজ্যোতিষপুৰত দানৱবংশীয় ৰজাসকলেই ৰাজত্ব কৰিছিল। ইয়াৰ পিছতেই খ্ৰীষ্টাব্দ একৰ পৰা খ্ৰীষ্টাব্দ 350লৈ দেৱেশ্বৰ, ধৰ্মপাল, ৰামচন্দ্ৰ আৰু শংকল বা শংকলদেৱ ৰজাই নিজৰ নিজৰ ৰাজত্বকাল চম্ভালিছিল। আনুমানিক 350 খ্ৰীষ্টাব্দৰ পৰা বৰ্মন বংশৰ ৰাজত্বকাল আৰম্ভ হয়। এই বংশৰ প্ৰতিষ্ঠাপক ৰজাজন পুষ্যবৰ্মন। পুষ্যবৰ্মনে আনুমানিক 350ৰ পৰা 380 খ্ৰীষ্টাব্দলৈ ৰাজত্ব কৰিছিল। ভাস্কৰবৰ্মন এই বংশৰ শেষ তথা শ্ৰেষ্ঠ ৰজা। তেখেতে আনুমানিক 594 পৰা 650 খ্ৰীষ্টাব্দলৈ ৰাজত্ব কৰিছিল। তেখেতৰ ৰাজত্বকাল চোৱা প্ৰাচীন অসমৰ গৌৰৱৰ শীৰ্ষকাল আছিল। তেখেতৰ দিনত থানেশ্বৰ আৰু কৌনজৰ শাসনকৰ্তা হৰ্ষবৰ্ধনৰ লগত মিত্ৰতা স্থাপন হয়। তদুপৰি তেখেতৰ ৰাজত্বকালতেই 630 খ্ৰীষ্টাব্দত চীনা পৰিব্ৰাজক হিউৱেনচাং কামৰূপলৈ আহে আৰু কামৰূপৰ বিষয়ে এটা ঐতিহাসিক টোকা প্ৰস্তুত কৰে। ভাস্কৰবৰ্মনে 594 খ্ৰীষ্টাব্দত সিংহাসন আৰোহণ কৰিয়েই ভাস্কৰাব্দ বা কামৰূপী চন প্ৰচলন কৰে। ভাস্কৰবৰ্মন অবিবাহিত আছিল। তেখেতৰ মৃত্যুৰ পিছতেই ৰাজ্যত বিশৃংখলাই দেখা দিয়ে, ফলত ৰাজ্যৰ পতন হয়। বৰ্মন বংশৰ পিছতেই শালস্তম্ভ বংশৰ ৰাজত্ব আৰম্ভণি হয়। সেই বংশৰ প্ৰথম ৰজা শালস্তম্ভই 650 খ্ৰীষ্টাব্দত ৰাজকাৰ্য আৰম্ভ কৰে। শালস্তম্ভৰ পৰৱৰ্তী 21জন ৰজাই খ্ৰীষ্টাব্দ 990লৈকে নিজৰ বংশীয় ৰাজত্ব ধৰি ৰাখে। এই বংশৰ শেষত খ্ৰীষ্টাব্দ 990ৰ পৰা পাল বংশই মূৰ দাঙি উঠে। ব্ৰহ্মপাল এই বংশৰ প্ৰথম আৰু ৰত্নপাল সৰ্বশ্ৰেষ্ঠ ৰজা। ধৰ্মপাল শেষৰজন প্ৰতাপী ৰজা। পাল বংশৰ আনুমানিক 1182 খ্ৰীষ্টাব্দত ৰাজত্বৰ অন্ত পৰে। 1182 খ্ৰীষ্টাব্দৰ পৰা 1270 খ্ৰীষ্টাব্দলৈ কামৰূপত বিদ্যাদ্বীপ, ৰায়াদ্বীপ, উদয়কামা, বল্লভদ্বীপ, পৃথু আৰু সন্ধ্যাই ৰাজত্ব কৰে। পৃথু বা বাৰ্টু বা বিশ্ব সুন্দৰদেৱৰ ৰাজত্বকালতেই 1206 খ্ৰীষ্টাব্দৰ শেষৰ ফালে তুৰ্কী আক্ৰমণকাৰী বখতিয়াৰ খিলজীয়ে কামৰূপ আক্ৰমণ কৰি সমূলে বিনাশ হয়। এয়াই আছিল বিদেশীৰ কামৰূপক প্ৰথমবাৰৰ বাবে কৰা আক্ৰমণৰ ঘটনা। পৃথুৰ ৰাজত্বকালতেই 1227 আৰু 1228 খ্ৰীষ্টাব্দত তুৰ্কী আক্ৰমণ কৰি গিয়াছুদ্দিন ৱাজ খিলজী আৰু নাছিৰুদ্দিনে দুবাৰকৈ আক্ৰমণ কৰি কামৰূপ জিনিব নোৱাৰিলে। 1257 খ্ৰীষ্টাব্দত সন্ধ্যাৰ ৰাজত্বকালত পুনৰ তুৰ্কী আক্ৰমণকাৰী ইখতিয়াৰুদ্দিন উজবেক তুঘ্ৰিল খাই চতুৰ্থবাৰ কামৰূপ আক্ৰমণ কৰে। সন্ধ্যাই সসৈন্যে উত্তৰ পাহাৰীয়া হাবিত আশ্ৰয় লৈ বাৰিষা ফেনে ফুটুকাৰে বাঢ়ি অহা সকলো নৈ পাৰ কাটি উজবেকৰ সৈন্যক পানী দুটাই সমূলে বিনাশ কৰে। সন্ধ্যাৰ ৰাজত্বকালৰ সময়ছোৱাতেই অসমীয়া জাতিৰ পিতৃপুৰুষ চাউলুং চুকাফাই 1228 খ্ৰীষ্টাব্দত সোমাৰ পীঠৰ টিপামত মাওলুঙৰ পৰা আহি ভৰি ধৰিলে। 1253 খ্ৰীষ্টাব্দত চাউলুং চুকাফাই চৰাইদেউত নগৰ পাতি আহোম ৰাজবংশ প্ৰতিষ্ঠা কৰে। সেই সময়ত সোমাৰ পীঠত চুতীয়া, মৰাণ, বৰাশী, কছাৰী, বাৰভূঞা, চুমি বা দখলা আৰু দৰঙী নামৰ সৰু সৰু ৰাজ্য আছিল। এই ৰাজ্যবোৰৰ ভিতৰত বৰাহী ৰাজ্যৰ ৰজা থামিথোমা বা থাকুমথাই চুকাফাক ৰাজ্য পাতিবলৈ ৰঙা দলি চাপাৰি দিছিল। বৰাহীৰ দেওশাল থকা ঠাইতে চুকাফাই নগৰ কৰি আহোমৰ প্ৰথম ৰাজকাৰ্য আৰম্ভ কৰিছিল। পিছলৈ আহোমে
এই সাতৰাজ সামৰি এক ৰাজ গঠন কৰাৰ লগতে অসমীয়া জাতি এটাৰ জন্ম দিবলৈ সক্ষম হয়। 1270 খ্ৰীষ্টাব্দৰ পৰা 1385 খ্ৰীষ্টাব্দলৈ কামৰূপত কমতাপুৰৰ কোচ ৰজাসকলৰ শাসন চলে। নীলাম্বৰ কোচৰ শেষ ৰজা। নীলাম্বৰৰ ৰাজত্বকালত 1480 খ্ৰীষ্টাব্দত আফগান আক্ৰমণকাৰী হুছেইন শ্বাহী নীলাম্বৰৰ লগত যুদ্ধ কৰি পৰাজিত হয়। ইয়াৰ পিছৰ প্ৰেক্ষাপটলৈ আহোমসকল আহে। ইতিমধ্যে আহোমৰ চুহুংমুং বা দিহিঙীয়া ৰজাই চুতীয়াসকলক পৰাস্ত কৰি তেওঁলোকৰ ৰাজ্য অধিকাৰ কৰে আৰু চুতীয়া ৰাজ্য আহোমৰ লগত চামিল হয়। তাৰপিছত ক্ৰমান্বয়ে অন্যান্য ৰাজ্যবিলাক আহোমে নিজৰ দখললৈ আনে। এইবোৰৰ উপৰি পৰ্বতীয়া ৰজাবোৰে আহোম ৰজাক নিঃচৰ্ত সমৰ্থন দিয়ে। তেওঁলোকে মোগল আক্ৰমণকাৰীৰ বিৰুদ্ধে আহোম ৰজাৰ সৈন্যক সহায় কৰিবলৈ নিজৰ শ হাজাৰ সৈন্য পঠিয়াই দিয়ে। ফলস্বৰূপে আহোমৰ সৈন্য দলৰ সৈন্যসকলৰ যুদ্ধ কৰাৰ ধৰণকৰণত বৈচিত্ৰতাই দেখা দিয়ে। এনে বিচিত্ৰ ৰণকৌশলী যুঁজাৰুসকলৰ ৰণকৌশলৰ আগত শত্ৰুসেনাই ত্ৰাহী মধুসূদন দেখে। প্ৰথমৰ পৰা শেষলৈকে বিদেশীয়ে 17 বাৰকৈ অসম আক্ৰমণ কৰি কোনোবাৰেই জিনিব নোৱাৰিলে। মোগল আক্ৰমণকাৰী মহাবীৰ ৰজা ৰামসিংহই এই দেশৰ ৰজা মন্ত্ৰী সেনাপতি সেনা আদি সকলোকে উচ্চ প্ৰশংসা কৰি থৈ যায়। শত্ৰুৰ পৰা প্ৰশংসা পোৱাৰ ঘটনাই আমাৰ বীৰ যোদ্ধাসকল যে মহান দেশপ্ৰেমী আৰু পৰাক্ৰমী আছিল সেই কথা প্ৰমাণ হয়। প্ৰাগজ্যোতিষপুৰ অসমত ৰাজত্ব কৰা ৰাজন্যবৰ্গই দেশ শাসন কৰাৰ সমান্তৰালভাৱে বিভিন্ন প্ৰকাৰৰ স্থাপত্য আৰু ভাস্কৰ্য নিৰ্মাণত গুৰুত্ব প্ৰদান কৰিছিল। সেইবোৰে আমাৰ পুৰাতাত্ত্বিক ঐতিহ্যক বহন কৰি আহিছিল। এইবোৰৰ ভিতৰত শিলৰ ফলি, তামৰ ফলি, সোণৰূপৰ মুদ্ৰা, শিলত কটা ভাস্কৰ্য, পোৰামাটি বা টেৰাকোটাৰ ভাস্কৰ্য আদি প্ৰধান। দেওপাহাৰ, বামুণী পাহাৰ, দ পৰ্বতীয়া, উত্তৰ গুৱাহাটী, উমানন্দ, ছয়গাঁৱৰ মেৰঘৰ, বিশ্বনাথৰ উমাতুমুনি আদি ঠাইত প্ৰাক আহোম যুগৰ এনে দুৰ্মূল্য পুৰাতাত্ত্বিক সম্পদেৰে ভৰি আছে। শিৱসাগৰৰ গেলেকী অঞ্চলতো 7ম-8ম শতিকাৰ শিলত কটা ভাস্কৰ্যৰ 9টা টুকুৰা পোৱা গৈছে। একেদৰে ডিব্ৰুগড়ৰ জকাইৰ থান গাঁৱৰ মোৰামৰাত আহোম যুগৰ আগৰ আৰু আহোম যুগৰ শিলত কটা ভাস্কৰ্য উদ্ধাৰ হৈছে। তেজপুৰত হৰ্জৰ বৰ্মন, বনমাল বৰ্মনৰ দিনৰ হাৰুপেশ্বৰ নগৰৰ স্থাপত্য ভাস্কৰ্য বৰ্তমানেও বিদ্যমান। এই অঞ্চলত কেইবাটাও প্ৰতাপশালী ৰাজবংশই ৰাজত্ব কৰাৰ বাবে কোনটো স্থাপত্য ভাস্কৰ্য কোনটো ৰাজবংশৰ এই কথা ঘপৰাই ক'ব পৰা নাযায়। আহোম ৰজাসকলে নামনি অসমত সৰহভাগ স্থাপত্য পুৰণি শিলৰ মন্দিৰ ভাগি পৰাত পুনৰ নিৰ্মাণৰ জৰিয়তে স্থাপন কৰিছিল। উজনি অসমত তেওঁলোকে স্থাপত্যসমূহ সম্পূৰ্ণ নতুনকৈ নিৰ্মাণ কৰি দিছিল। কেৱল শিৱসাগৰৰ ৰামকাফী দেৱালয়, গোলাঘাটৰ নেঘেৰী টিঙৰ শিৱদৌল আৰু তিনিচুকীয়াৰ তাম্ৰেশ্বৰী মন্দিৰ আহোম ৰজাই বিনিয়মান কৰিছিল। আনহাতে বৰাহীসকলৰ স্থাপত্যকলাৰ নিদৰ্শন চৰাইদেউ পাহাৰৰ খুন্দনাটিলাত সংৰক্ষিত হৈ আছে। সোণাৰী চহৰৰ কিছু দূৰৈত বৰাহী ৰজাৰ ৰাজধানীৰ চিনস্বৰূপে মাটিৰ ঘৰ দেখিবলৈ পোৱা যায়। কছাৰীসকলে বানপুৰ আৰু সোণাপুৰত সজা মন্দিৰৰ অস্তিত্ব বৰ্তমান পাবলৈ নাই। বৰাহীসকল অসমীয়া মহাজাতিৰ লগত মিলি যোৱাৰ বাবে বৰ্তমান তেওঁলোকৰ কোনো অস্তিত্ব পোনপটীয়াকৈ পাবলৈ নাই। উজনি অসমত আহোমসকলে নিৰ্মাণ কৰা স্থাপত্য ভাস্কৰ্যত বিভিন্ন গৱেষণাৰ উপাদান পোৱা যায়। আহোমৰ পুখুৰী স্থাপত্য, দৌল স্থাপত্য, ঘৰ স্থাপত্য, মৈদাম স্থাপত্য, গড় আলি মথাউৰি স্থাপত্য আদিবোৰ বিশেষভাৱে গৱেষণাৰ বিষয়। আহোম ৰজাসকলে খন্দোৱা পুখুৰীবিলাকত কেতিয়াও পানী নুশুকায়। ইয়াৰ বাবে তেওঁলোকে পুখুৰীৰ মাজত নাগবাৰী নামৰ এডাল শাল কাঠৰ খুঁটা এটা পুতি দিছিল। আহোম যুগৰ পুখুৰীবোৰ সাধাৰণতে ওখ ঠাইত খন্দোৱা হৈছিল আৰু তেনেকুৱা ওখ ঠাইতো পুখুৰীত পানী 12 মাহে উপচি থাকে। আনহাতে পুৰাতাত্ত্বিক ঐতিহ্য বহন কৰা শিৱসাগৰৰ ঘনশ্যাম খনিকৰৰ সমাধি ক্ষেত্ৰটো বিশেষভাৱে লেখত ল'বলগীয়া।
ইয়ার কারণ হল এই স্থাপত্যত থাকা পোড়ামাটির ভাস্কর্যর নিদর্শন অসমের আন কোনো স্থাপত্যকলাত পাবল নাই। এইবুরে আমার অতীত, এইবুরে আমার পরিচয়, এইব সুরক্ষিত হয়ে থাকা মানে আমার জাতিটো বিভিন্ন প্রকারে সুরক্ষিত হয়ে থাকা, পুরাতাত্ত্বিক ঐতিহ্য অসমীয়া জাতির অমৈহতভাবে জাতীয় পরিচয়ের ধারক আর বাহক। কোচ রাজ্যর প্রতিষ্ঠাতা বিহু বা বিশ্বসিংহই 1515 খ্রিস্টাব্দত রাজকার্য আরম্ভ করেছিল আর নীলাম্বর কোচর নহয় খান বা খেন বংশরহে শেষ রজা আছিল। ধন্যবাদ।